নমস্কাৰ, অসমীয়া চেনেল এ টু জেড সফলতাৰ খোজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আহকচোন জানো আজিৰ দিনটোৰ ৰাশিসমূহৰ ফলাফল বাৰু কেনেকুৱা। সৰ্বপ্ৰথমে জানো আহক মেষ ৰাশিৰ বিষয়ে। মেষ ৰাশিৰ আদ্যাক্ষৰ হৈছে অ আৰু ল। মেষ ৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটো কেনেদৰে পাৰ হ'ব? এই ৰাশিৰ চন্দ্ৰমা দ্বিতীয় স্থানত অধিষ্ঠিত হোৱাৰ হেতুকে বন্ধুবৰ্গ আৰু ওচৰৰ কোনোবা আত্মীয় কুটুম্বৰ পৰা তেওঁ সহযোগিতা লাভ কৰিব। তেওঁ কিবা কামত যাবলৈ, কোনো ডাঙৰ কাম কৰিবলৈ শুভাকাংক্ষীৰ পৰামৰ্শ ল'ব, কাৰণ তেনেকুৱা কামত আজি আপোনাৰ ভাল বেয়া দুয়োটাৰ মাজতে হোৱাৰ সম্ভাৱনা আছে। হয়তো ভালো হ'ব পাৰে, হয়তো বেয়াও হ'ব পাৰে। কোনটো কাম কৰিলে ভাল হ'ব, কোনটো কাম কৰিলে বেয়া হ'ব, সেই কথা আপোনাৰ বয়োজ্যেষ্ঠ ঘৰখনৰ বয়োজ্যেষ্ঠজনৰ পৰা নিশ্চয় পৰামৰ্শ গ্ৰহণ কৰিহে আগবাঢ়িব। আজি আপোনাৰ সৰু সৰু কথাতে যথেষ্ট খং উঠিব আৰু এই খঙৰ পৰাই আপোনাৰ ডাঙৰ কাজিয়া পেচাল হোৱাৰো সম্ভাৱনা আছে। তেনেকুৱা সৰু সৰু কথাতে খং উঠা যিটো স্বভাৱ, আজি আপুনি অকণমান হ'লেও ধৈৰ্য সহকাৰে যিকোনো পৰিস্থিতি চম্ভালিবলৈ যত্ন কৰিব। তেনেকুৱা পৰিস্থিতি উদ্ভৱ হ'লেই সেই ঠাই ত্যাগ কৰিব, তেতিয়া অপ্ৰীতিকৰ পৰিস্থিতি হোৱাৰ পৰা নিজকে বচাই ৰাখিব পাৰিব। তাৰপাছত জানো আহক টকা পইচা আৰু বিজনেছৰ ক্ষেত্ৰত আপোনাৰ কেনেদৰে পাৰ হ'ব আজিৰ দিনটো। তাৰপাছত জানো আহক এই ৰাশিৰ বেপাৰ ব্যৱসায় আৰু টকা পইচাৰ ক্ষেত্ৰত দিনটো কেনেদৰে পাৰ হ'ব। বিজনেছ কৰাসকলৰ কাৰণে আজিৰ দিনটো বৰ এটা ভাল নহয়, প্ৰতিকূল পৰিৱেশ আপুনি সন্মুখীন হোৱাৰ সম্ভাৱনা আছে। ব্যৱসায়ত ইনকাম খুব কম হ'ব, সেইবুলি কিন্তু ধৈৰ্য নেহৰুৱাই নতুন কাম, এই কাম বেয়া বুলি এৰি নতুন কামলৈ মেলিবলৈ মন কেতিয়াও নকৰিব, ধৈৰ্য লাগিব। আজি বেয়া কাইলৈ নিশ্চয় ভাল হ'ব। টকা পইচা খৰচৰ ক্ষেত্ৰতো আজি আপোনাৰ যথেষ্ট খৰচ হ'ব, আয় চাই ব্যয় যথেষ্ট বেছি হোৱাৰ সম্ভাৱনা আছে, ফলত আপুনি খুব চিন্তিত হৈ পৰিব। গতিকে তেনেকুৱা পৰিস্থিতি যাতে নহয় অকণমান সাৱধানেৰে খৰচ কৰাৰ ক্ষেত্ৰত আগবাঢ়িব। তাৰপাছত জানক এই ৰাশিৰ বিদ্যাৰ্থীসকলৰ দিনটো কেনেদৰে পাৰ হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো খুব ভাল, তেওঁলোকে মনে আশা কৰাৰ ধৰণেৰে ফলাফল লাভ কৰিবলৈ সক্ষম হ'ব। তাৰপাছত জানো আহক স্বাস্থ্যৰ বিষয়ে। আজি আপোনাৰ স্বাস্থ্য ভালে পাৰ হ'ব যদিও পুৰণি কিবা বেমাৰে উগ দিয়াৰ সম্ভাৱনা আছে, কাৰণ সেইকাৰণে আপুনি স্বাস্থ্যৰ প্ৰতি অকণমান সজাগতা ল'ব আৰু টোপনি কম হোৱাৰ সম্ভাৱনা আছে, ভাগৰ ভাগৰ লগাৰো সম্ভাৱনা আছে। তাৰপাছত জানক প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনৰ কথা। প্ৰেম প্ৰীতিত আজিৰ দিনটো আপোনাৰ খুব ভালেৰে পাৰ হ'ব। অবিবাহিতা ব্যক্তিসকলৰ কাৰণে বিবাহৰ প্ৰস্তাৱ অহাৰো সম্ভাৱনা আছে। দাম্পত্য জীৱনত জীৱনসংগীৰ পৰা সুপৰামৰ্শ আৰু মিলা প্ৰীতিৰে সংসাৰখন চলাই নিবলৈ পৰামৰ্শ পাব, মৰম স্নেহ পাব আৰু ইচ্ছা অনুসৰি ফল লাভ কৰাৰো সম্ভাৱনা আছে জীৱনসংগীৰ পৰা। আজিৰ কাৰণে আপুনি শুভ খাদ্য হিচাপে খাব ক্ষীৰ, অৰ্থাৎ পায়স বা গাখীৰৰ পৰা বনোৱা যিকোনো খাদ্য খাই আপুনি দিনটো আৰম্ভ কৰিব, বিশেষকৈ ক্ষীৰ। চান্দিনীৰ পাত্ৰত ক্ষীৰ খাব, তেতিয়া আপোনাৰ দিনটো শুভ হ'ব। শুভ ৰং হিচাপে সোণালী ৰং ব্যৱহাৰ কৰিব, দিনটো সুকলমে পাৰ হ'ব। তাৰপাছত জানো আহক বিষ ৰাশিৰ বিষয়ে। বিষ ৰাশিৰ প্ৰথম আখৰ হৈছে ৰছই, ৰছৌ আৰু ব। বিষ ৰাশি ব্যক্তিসকলৰ আজিৰ দিনটো বাৰু কেনেদৰে পাৰ হ'ব? এই ৰাশিৰ চন্দ্ৰমা আজি তৃতীয় স্থানত অৱস্থিত, যাৰ প্ৰকোপত আজি আপুনি কিবা ডাঙৰ সিদ্ধান্ত কৰাৰ সময়ত দহবাৰ ভাবিব, কাৰণ অশুভ গ্ৰহৰ প্ৰভাৱত আপুনি লোৱা ডাঙৰ সিদ্ধান্তত বিঘিনি হোৱাৰ সম্ভাৱনা আছে। যদি অত্যন্ত নললে নহয়, নোলোৱাকৈ থকাটোৱে ভাল, কিন্তু তথাপিতো কেতিয়াবা যদি অত্যন্তৰ আপুনি যদি আজিৰ দিনটোত আপুনি নললে নোৱাৰে তেনেকুৱা যদি কাম আছে, তেতিয়া আপোনাৰ অনুভৱী ব্যক্তি যি আপোনাৰ খুব শুভাকাংক্ষী, তেওঁৰ পৰা দিহা পৰামৰ্শ লৈ তেনেকুৱা সিদ্ধান্তত আগবাঢ়ক। কাম কাজত আপুনি আজি সম্পূৰ্ণ সফলতা লাভ কৰিবলৈ সক্ষম হ'ব, লগতে আজি আপুনি কোনো পুৰণি খুব প্ৰিয় বন্ধু লগ পোৱাৰ সম্ভাৱনা আছে। আজি সন্তানে কিবা কাৰ্যত কষ্ট পোৱাৰ সম্ভাৱনা আছে, সেইকাৰণে সন্তানৰ প্ৰতি চোকা দৃষ্টি ৰাখক, তেওঁৰ যাতে একো কষ্ট বা হানি বিঘিনি নহয়। আজি আপোনাৰ পৰিয়ালবৰ্গৰ লগত কোনোবা দূৰ ভ্ৰমণত যোৱাৰ সংকেতে দেখা দিছে, বিশেষকৈ ধৰ্মীয় কোনো অনুষ্ঠানত। যদি তেনেকুৱা সুবিধা হয়, যদি আপুনি যাবলৈ সুবিধা পায়, তেতিয়াহ'লে নিশ্চয় যাওক। ইয়াৰ দ্বাৰা আপোনাৰ পৰিয়ালবৰ্গৰ মাজত মিলা প্ৰীতি ভাৱ বেছি প্ৰশস্ত হ'ব। তাৰপাছত জানো আহক বেপাৰ বাণিজ্য আৰু টকা পইচাৰ ক্ষেত্ৰত। আজি আপোনাৰ টকা পইচা যথেষ্ট আয় হ'ব, কোনো শুভাকাংক্ষী, কোনো বন্ধু বা পৰিয়ালবৰ্গৰ আত্মীয় কাৰোবাৰ সহযোগত আপুনি হেৰুৱা ধন পাবলগীয়া ধনো পোৱাৰ দিন আছে।
নতুন কোনো ব্যৱসায়িক ক্ষেত্ৰত আগবঢ়াৰ কথা ভাবি আছে যদি আজিৰ দিনটো খুব ভাল আপুনি আগবাঢ়িব আৰু অকণমান যৌথ ব্যৱসায়ী বিশেষকৈ পাৰ্টনাৰশ্বিপ ব্যৱসায়ত মনোমালিন্য হোৱাৰ সম্ভাৱনা আছে তেনেকুৱা পৰিস্থিতি যাতে উদ্ভৱ নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব। তাৰপাছত জানো আহক আজিৰ দিনটো বিদ্যাৰ্থীসকলৰ কেনেদৰে পাৰ হ'ব। বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো আশানুৰূপ ফল লাভ কৰিবলৈ সক্ষম নহ'ব, তেওঁলোকৰ কাৰণে আজিৰ দিনটো বৰ এটা ভাল নহয়। কিন্তু যদি কষ্ট কৰে, মনোযোগ দিয়ে বা যিমানখিনি আগতে কৰি আছে তাতকৈ যদি অকণমান বেছিকৈ সময় দিয়ে পঢ়া শুনে, তেতিয়াহ'লে ভবামতে ফল লাভ নকৰিলেও শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। তাৰপাছত জানক স্বাস্থ্যৰ বিষয়ে, মুখ আৰু আপোনাৰ কণ্ঠৰ কিবা ৰোগত অঞ্চিল আদি বেমাৰত ভোগাৰো সম্ভাৱনা আছে, সাৱধানে থাকিব। প্ৰেম প্ৰীতিত আজিৰ দিনটো খুব ভাল। দাম্পত্য জীৱনত সহযোগীৰ পৰা বিভিন্ন প্ৰকাৰৰ আপুনি সহযোগ লাভ কৰিব আৰু আপোনাৰ ইচ্ছা পূৰণৰো দিন আছে আজিৰ দিনটো। তাৰপাছত জানক খাদ্যবস্তুৰ বিষয়ে, ঘৰৰ পৰা ওলাওঁতে বা শুভকামত যিকোনো আজিৰ দিনটোৰ কাৰণে আপুনি ঘেঁহুৰ পৰা বনোৱা যিকোনো বস্তু খাব, আপোনাৰ দিনটো শুভ হ'ব। শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব ৰঙা ৰং। তাৰপাছত জানো আহক মিথুন ৰাশিৰ বিষয়ে। মিথুন ৰাশিৰ প্ৰথম আখৰ হৈছে ক আৰু দ্বিতীয় ছ। মিথুন ৰাশিৰ আজিৰ দিনটো বাৰু কেনেদৰে পাৰ হ'ব? এই ৰাশিৰ চন্দ্ৰমা আজি চতুৰ্থ স্থানত অৱস্থিত হোৱা হেতুকে আপোনাৰ ক'ৰবাত যদি ৰৈ আছে বা ৰৈ থকা কিছুমান কাম বাধাযুক্ত, সেই কাম সফলতাৰে সম্পন্ন হোৱাৰ সুবিধা সক্ষম হ'ব আৰু লগতে চাকৰি বাকৰি কিবা সুসংবাদ পোৱাৰো যোগ আছে। যদি আপুনি মনোযোগেৰে যিকোনো কাম কৰিবলৈ আগবাঢ়ে সফলতাৰে সম্পন্ন কৰিব পাৰিব। যিকোনো কামতে আজিৰ দিনটোত আপুনি সফলতাপূৰ্বকভাৱে সমাধান কৰিবলৈ সক্ষম হ'ব। হয়তো আজি কোনো কোনো ক্ষেত্ৰত আপুনি মিছা কথা ক'বলগীয়া হ'ব পাৰে কৃতকাৰ্যতাৰ কাৰণে আৰু আনৰ ভালৰ কাৰণে। তাৰপাছত জানো আহক এই ৰাশিৰ বিজনেছ আৰু টকা পইচাৰ ক্ষেত্ৰত। যদি আপুনি নতুন ব্যৱসায়ত টকা খটোৱাৰ কথা ভাবিছে আজিৰ দিনটো ৰৈ দিয়ক, কাৰণ আজিৰ দিনটো নতুনকৈ টকা পইচা খৰচ কৰি নতুন ব্যৱসায় আৰম্ভ কৰিবৰ কাৰণে বৰ এটা ভাল দিন নহয়। আৰু যদি আপুনি সংকোচ কৰে যিকোনো কামত, সংকোচক মনেৰে আগবাঢ়িলে সফলতাপূৰ্বকভাৱে কিন্তু কাম সমাধান কৰিব নোৱাৰিব। সেইকাৰণে উৎসাহেৰে আৰু আত্মবিশ্বাসেৰে যিকোনো কাম হাতত লওক, সফলতাৰে সম্পন্ন হ'ব। ব্যৱসায়ত যিমানখিনি আয় হ'ব তাতকৈ বেছি খৰচৰ দিন পৰিছে আজিৰ দিনটো। সেইকাৰণে কিছুমান অত্যাধিক খৰচৰ পৰা বাচিবলৈ জুখি মাখি দৰকাৰী বস্তু কিনক, আৰু যদি আপুনি অলপ অসাৱধানভাৱে খৰচ কৰে তেতিয়াহ'লে জমা থকা টকাটো আপোনাৰ নাটনি হোৱাৰ দিন আছে। তাৰপাছত জানক বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো কেনেদৰে পাৰ হ'ব? বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো বৰ এটা ভাল নহয়, তথাপিতো ভাগি পৰাৰ কোনো প্ৰয়োজন নাই। আত্মবিশ্বাসেৰে কৰ্তব্যতাৰে আপুনি যদি আগবাঢ়ে তেতিয়াহ'লে নিশ্চয় সুফল লাভ কৰিবলৈ সক্ষম হ'ব। তাৰপাছত জানো আহক স্বাস্থ্যপাতি কেনেদৰে পাৰ হ'ব? স্বাস্থ্যপাতি কেনেদৰে পাৰ হ'ব বুলি ক'বলৈ যাওঁতে আজিৰ দিনটোত আপোনাৰ মাথা বিষ হোৱাৰ সম্ভাৱনা আছে আৰু কাঁহজনিত ৰোগত ভোগাৰো সম্ভাৱনা আছে। এনেই যিহেতু ঠাণ্ডা দিন পৰিছে, গতিকে অকণমান সাৱধানতা অৱলম্বন কৰি শৰীৰৰ প্ৰতি ধ্যান দিয়াটো প্ৰয়োজন। তাৰপাছত জানক প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনত আজিৰ দিনটো আপোনাৰ কেনেদৰে পাৰ হ'ব? প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনৰ কাৰণে আজিৰ দিনটো খুব ভাল। যদি কাৰোবাৰ প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ কথা ভাবি আছে কোনো প্ৰেমিকে, তেতিয়াহ'লে দিয়ক, আজিৰ দিনটো শুভ। কেৱল খালি দাম্পত্য জীৱনত পতি বা পত্নীৰ দুয়োগৰাকীৰ ভিতৰত যিকোনো এগৰাকীৰ অসুখত পৰাৰ সম্ভাৱনা আছে আৰু বিবাহৰো যোগ পৰিছে আজিৰ দিনটোত। যদি আপুনি কোনোবা বিবাহ কাৰ্যত সম্পন্ন বিবাহ কাৰ্য কৰাৰ কথা ভাবিছে তেতিয়াহ'লে আজিৰ দিনটোত আপুনি আগবাঢ়িব পাৰে, খুব ভাল দিন। আজিৰ দিনটো শুভ ফল লাভ কৰিবলৈ আপুনি তামৰ বাচনত পানী খাব আৰু তামৰ বাচনত পানী খাই যিকোনো শুভ কামত ওলাই যাব। দূৰ দূৰণিৰ যাত্ৰাতেই হওক বা যিকোনো কামতে তামৰ বাচনত পানী খাই আপুনি যাত্ৰা আৰম্ভ কৰিব বা শুভ কামলৈ আগবাঢ়িব, চাব সফলতাৰে সম্পন্ন হ'ব। শুভ ৰং হিচাপে আপুনি ব্যৱহাৰ কৰিব গেৰুৱা ৰং। তাৰপাছত জানো আহক কৰ্কট ৰাশিৰ বিষয়ে। কৰ্কট ৰাশিৰ আদ্যাক্ষৰ হৈছে মধনীয়া দ আৰু হ। কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটো বাৰু কেনেদৰে পাৰ হ'ব? এই গ্ৰহৰ চন্দ্ৰমা আজি পঞ্চম স্থানত অৱস্থিত হোৱা হেতুকে কাৰ্যক্ষেত্ৰত যথেষ্ট ধ্যান ৰখাৰ প্ৰয়োজন আছে। ধীৰ স্থিৰে আৰু আত্মবিশ্বাসেৰে যিকোনো কামত আগবাঢ়িব, নিশ্চয় সফলতা অৰ্জন কৰিব পাৰিব। কাম কাজ চাকৰি বাকৰি কৰাসকলে বা কোনো যিকোনো চাকৰিয়াল ব্যক্তিসকলে সহকৰ্মীৰ লগত নিয়মানুৱৰ্তিতা মাৰ্জিত ব্যৱহাৰ ৰাখিব, তেতিয়া অপ্ৰীতিকৰ পৰিস্থিতি হোৱাৰ পৰা দূৰত থাকিব পাৰিব।
অকস্মাতে দূৰ ভ্ৰমণত যোৱাৰো আপোনাৰ সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব আৰু সফলতাৰে ভ্ৰমণো আপুনি সম্পন্ন কৰি ঘৰ পাবহি। আৰু লগতে আজি আপুনি কিছুমান ভাল কাম কৰিব, সামাজিক ক্ষেত্ৰত যদি আপুনি কাম কৰি আছে তেতিয়াহ'লে সু প্ৰশংসা লাভ কৰিবলৈও সক্ষম হ'ব। চাকৰি কৰা বা কোম্পেনী কিবা চাকৰিত ব্যস্তসকলে আজি অত্যাধিক সময় তেওঁৰ কৰ্মৰত দিবলগীয়া হ'ব পাৰে আৰু লগতে মনলৈ আপোনাৰ কিবা বেয়া বেয়া চিন্তা আহিব। তেনেকুৱা চিন্তাৰ পৰা দূৰত ৰাখিব, নকাৰাত্মক চিন্তাবোৰ দূৰত ৰাখিলে নিশ্চয় আপোনাৰ দিনটো ভালেৰে পাৰ হ'ব। তাৰ পাছত জনা টকা পইচা আৰু ব্যৱসায়ৰ ক্ষেত্ৰত কেনে হ'ব দিনটো। টকা পইচা আৰু ব্যৱসায়ৰ ক্ষেত্ৰত বিশেষকৈ ব্যৱসায়ত আপুনি যথেষ্ট সফলতা অৰ্জন কৰিব পাৰিব। ব্যৱসায়ত থকা ব্যক্তিসকলৰ কাৰণে আজিৰ দিনটো খুব ভাল, তেওঁ যথেষ্ট আয় ইনকাম কৰিব পাৰিব আজিৰ দিনটোৰ কাৰণে। নতুন ব্যৱসায় আৰম্ভ কৰিম বুলি ভাবিছে যদি আজিৰ দিনটোত আগবাঢ়ক। আজি নতুনকৈ কিবা ব্যৱসায় আৰম্ভ কৰাৰ কাৰণে খুব শুভ দিন। মাংগলিক কাৰ্যৰ কাৰণেও আজিৰ দিনটো আগবাঢ়িব। প্ৰতিটো ৰাশিৰ কাৰণে আজিৰ দিনটোৰ শুভ মুহূৰ্ত আৰু অশুভ মুহূৰ্ত কি মই ভিডিঅ'টোৰ শেষত আপোনালোকক জনাম, গতিকে ভিডিঅ'টি একদমেই সম্পূৰ্ণকৈ চাব। তাৰ পাছত জানো বিদ্যাৰ্থীসকলৰ কাৰণে, বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো খুব ভাল, তেওঁ মনে আশা কৰা মতে যিকোনো কাম সফলতাৰে সম্পন্ন কৰিবলৈ সক্ষম হ'ব। যিমানখিনি কষ্ট কৰিলে যিমানখিনি ফলাফল লাভ কৰিব পাৰি তাতকৈ যথেষ্ট কম কষ্টতে আপুনি সিমান ফলাফল লাভ কৰিব। কাৰণ মুঠতে সকলো ফালৰ পৰা বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো খুব ভাল। তাৰ পাছত জানক স্বাস্থ্য সম্পৰ্কে, স্বাস্থ্য আজি এইসকল ৰাশিৰ ব্যক্তিসকলৰ স্বাস্থ্য ভালেৰে পাৰ হ'ব। তেওঁলোকৰ পুৰণি যদি কিবা বেমাৰে লগ ধৰিছে সেই বেমাৰৰ পৰা উপশম পোৱাৰ যোগ আছে আৰু যদি আপুনি কিবা ডাঙৰ বেমাৰত ভুগি আছে সেই বেমাৰৰ পৰাও আপুনি সুফল লাভ কৰিব পাৰিব, অৰ্থাৎ সেই বেমাৰ আৰোগ্য হ'ব। তাৰ পাছত জানক প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱন কেনেদৰে পাৰ হ'ব। প্ৰেম প্ৰীতিত আজিৰ দিনটো খুব ভাল, কাৰোবাক যদি প্ৰস্তাৱ দিম বুলি ভাবি আছে তেতিয়াহ'লে আগবাঢ়ক, আজিৰ দিনটো ভাল, আপুনি শুভ প্ৰস্তাৱ লাভ কৰিবলৈ সক্ষম হ'ব। জীৱনসংগীৰ প্ৰতি ধ্যান ৰাখক, আজি সামান্য আপোনাৰ তৰ্ক বিতৰ্ক হৈ পৰিস্থিতি অকণমান বেয়া হোৱাৰ সম্ভাৱনা আছে। যদি জীৱনসংগীৰ লগত তেনেকুৱা পৰিস্থিতি হোৱাৰ আৰম্ভণি দেখে তেতিয়াহ'লে তৎক্ষণাত সেই ঠাইৰ পৰা আঁতৰিব বা সেই টপিকটো চেঞ্জ কৰিব, তেতিয়া অপ্ৰীতিকৰ পৰিস্থিতি হোৱাৰ পৰা আপুনি বাচি থাকিব। আজিৰ দিনটোৰ কাৰণে কোনো শুভ কামত বা শুভ কাৰ্যত ওলাই যাওঁতে গুড় খাই যাব ৰাতি, আৰু দিনটোৰ কাৰণে খাদ্য বস্তু হিচাপে গুড় খাওক, গোটেই দিনটো আপোনাৰ সুকলমে পাৰ হ'ব আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব ৰঙা ৰং। তাৰ পাছত জানো আহক সিংহ ৰাশিৰ বিষয়ে। সিংহ ৰাশিৰ প্ৰথম আখৰ হৈছে ম আৰু মধনীয়া ত। এতিয়া আমি জানোচোন আহক এই সিংহ ৰাশিৰ আজিৰ দিনটো বাৰু কেনেদৰে পাৰ হ'ব। এই ৰাশিৰ চন্দ্ৰমা আজি ষষ্ঠ স্থানত অৱস্থিত হোৱাৰ হেতুকে যিকোনো নতুন কামত আৰম্ভ কৰিবলৈ গ'লে শুভ ফল লাভ কৰিব পাৰিব। যিকোনো নতুন কাম আৰম্ভণিৰ শুভ আৰম্ভণিৰ দিন আজি, খুব সুন্দৰকৈ শুভ সুকলমে পাৰ কৰিব পাৰিব আজিৰ দিনটো, নতুন কামৰ কাৰণে খুব ভাল। আজি অকস্মাতে আপুনি কাৰোবাক সহায় কৰিবলগীয়া হ'ব পাৰে, যদি সহায় কৰে কৰিব তেনেকুৱা পৰিস্থিতি যদি পৰে সহায় কৰিব আপোনাৰেই লাভ হ'ব। নতুন কাম কৰাৰো সুবিধা আপোনাৰ আজিৰ দিনটোত আহিব পাৰে। ধৰ্মীয় কামত লিপ্ত থকাসকলে সামাজিক কামত যথেষ্ট সফলতা অৰ্জন কৰিব পাৰিব। তেওঁ নিষ্ঠা আৰু কৰ্তব্যৰ খাতিৰত তেওঁ লোকৰ পৰা প্ৰশংসাও যোগ্য হ'ব, পুৰস্কাৰ প্ৰাপ্তও হ'ব পাৰে। অকস্মাত কাৰোবাৰ সৈতেও আপোনাৰ বাদ বিতাণ্ডা হৈ আপোনাৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈ নিজৰে অশান্তি অনাৰো সম্ভাৱনা দেখিবলৈ পোৱা গৈছে আজিৰ দিনটোত। যদি তেনেকুৱা পৰিস্থিতি উদ্ভৱ হোৱা যেন আপোনাৰ অনুমান হয় সেই ঠাই ত্যাগ কৰিব, নহ'লে সেই টপিকটো চেঞ্জ কৰিব। পৰাপক্ষত আপুনি সেই ঠাই ত্যাগ কৰি গুচি অহাটোৱে মংগলজনক হ'ব। বেপাৰ আৰু ব্যৱসায়িক ক্ষেত্ৰত আজি আপুনি যিকোনো ব্যৱসায় একদম নতুনকৈ আগবাঢ়িব পাৰিব, নতুনকৈ আৰম্ভ কৰিবলৈ শুভ দিন। আৰু শুভ সময় কোনটো আজিৰ দিনটোৰ কাৰণে মই ভিডিঅ'ৰ শেষত চাম, শেষত আপোনালোকক ক'ম, শেষলৈকে ভিডিঅ'টি চাব। আৰু টকা পইচা লেনদেনৰ ক্ষেত্ৰত কাৰোবাক ধাৰে দিয়াৰ ক্ষেত্ৰত অকণমান সাৱধান হ'ব, আৰু মিছলীয়া কিছুমান ঠগ প্ৰবঞ্চকৰ দ্বাৰা আপুনি পৰিচিত হোৱাৰো সম্ভাৱনা আছে এই টকা পইচা লেনদেনৰ ক্ষেত্ৰত। আৰু আজিৰ দিনটোত আপোনাৰ ক'ৰবাত যদি ফচি আছে টকা পইচা সেইখিনিও কিন্তু পাবলৈ সক্ষম হ'ব, পাবলগীয়া টকা আপোনাৰ হাতলৈ আহিব। তাৰ পাছত জানক বিদ্যাৰ্থীসকলৰ কথা। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো খুব ভাল, কষ্ট কৰক, মেহনত কৰক আৰু আত্মবিশ্বাসেৰে আগবাঢ়ক, সফলতা অৰ্জন কৰিব পাৰিব। তাৰ পাছত জানক স্বাস্থ্যৰ বিষয়ে। স্বাস্থ্য আপোনাৰ আজিৰ দিনটো খুব ভালকৈ পাৰ হ'ব আৰু ৰাতিপুৱাতে আপুনি অংকুৰিত আপুনি মাহ খাওক, বুট মাহ খাওক বা কোনো মগুমাহ খাওক বা ৰাতি তিয়াই থওক, ৰাতিপুৱা খাওক, তেতিয়াহ'লে আপোনাৰ দিনটোৰ কাৰণে স্বাস্থ্য ভালেৰে পাৰ হ'ব।
তাৰপাছত জানক দাম্পত্য জীৱন আৰু প্ৰেমপ্ৰীতিৰ সম্পৰ্কে আজিৰ দিনটো। দাম্পত্য জীৱনত জীৱনসংগীৰ পৰা আপুনি সম্পূৰ্ণ সহযোগিতা লাভ কৰিব। জীৱনসংগীৰ পৰা আপুনি মনৰ কামনা, মনৰ ইচ্ছা পূৰণৰো কাৰ্য সম্পাদিত হ'ব। প্ৰেমপ্ৰীতিটো আজিৰ দিনটো খুব ভাল। কাৰোবাক যদি প্ৰস্তাৱ দিয়াৰ কথা ভাবি আছে, আজিৰ দিনটোত আগবাঢ়ক। বিবাহ বয়সৰ যুৱক যুৱতীৰ কাৰণে বিবাহৰ প্ৰস্তাৱ অহাৰো যোগ আছে। দিনটোৰ শুভাৰম্ভণি কৰিব ঘেঁহুৰ পৰা বনোৱা কোনো খাদ্যবস্তুৰ দ্বাৰা। দূৰযাত্ৰাত যাবলৈ হ'লেও, শুভকামত আগবাঢ়িবলৈও আপুনি ঘেঁহুৰ পৰা বনোৱা যিকোনো খাদ্য খাই আপুনি শুভাৰম্ভণি কৰিব। দিনটোৰ কাৰণে শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব কমলা। তাৰপাছত জানো আহক কন্যা ৰাশিৰ বিষয়ে। কন্যা ৰাশিৰ প্ৰথম আখৰ হৈছে প আৰু মধনীয়া ঠ। এতিয়া আমি জানো আহকচোন এই কন্যা ৰাশি ব্যক্তিসকলৰ আজিৰ দিনটো বাৰু কেনেদৰে পাৰ হ'ব। এই ৰাশিৰ চন্দ্ৰমা আজি সপ্তম স্থানত অধিষ্ঠিত হোৱাৰ হেতুকে আপোনাৰ কৰ্মস্থানত যথেষ্ট ব্যস্ততা বৃদ্ধি পাব। খং বেছি উঠিব আপোনাৰ আজি। খংটো অকণমান আপুনি কণ্ট্ৰল কৰিব লাগিব, কাৰণ এই খঙৰ কাৰণে কাৰোবাৰ লগত বাদ বিবাদ হোৱাৰো সম্ভাৱনা আছে। লগতে ঘৰুৱা পৰিৱেশতো অশান্তি সৃষ্টি হ'ব পাৰে, কাৰণ আপোনাৰ খঙৰ স্বভাৱৰ কাৰণে অপ্ৰিয়ভাজন হোৱাৰো সম্ভাৱনা আছে। সেইকাৰণে খং কণ্ট্ৰল কৰি আপুনি যথাসম্ভৱ নৰ্মেল, একদম শান্তভাৱে থাকিবলৈ যত্ন কৰিব। তথাপিতো পৰিয়ালৰ কিছুমান সমস্যা আপুনি সুকলমে সমাধান কৰিব পাৰিব। আজি আপোনাৰ চাকৰি বাকৰিও হোৱাৰ সম্ভাৱনা আছে, ক'ৰবাৰ পৰা ভাল খবৰ অহাৰ সম্ভাৱনা আছে। তাৰপাছত জানো আহক এই ৰাশিৰ বেপাৰ, বিজনেছ, টকা পইচাৰ ক্ষেত্ৰত দিনটো কেনেদৰে পাৰ হ'ব। ব্যৱসায়ত আপুনি নতুন নতুন চিন্তা কৰিব পাৰিব। নতুনকৈ কিবা পৰিকল্পনা আপুনি আগতে কৰি থৈছে যদি সেইখিনি কামত খটুৱাব পাৰে। নতুন ব্যৱসায় আৰম্ভ কৰিবলৈ আজিৰ দিনটো শুভ। কিন্তু বিশেষকৈ শ্বেয়াৰ মাৰ্কেট বা পাৰ্টনাৰশ্বিপ ব্যৱসায়ত যদি মাটি বাৰী সংক্ৰান্তত আপুনি টকা পইচা আপুনি খটুৱাম বুলি ভাবিছে, ভৱিষ্যতলৈ পাবলৈ সৰহ পৰিমাণে ইনভেষ্ট কৰিম বুলি ভাবিছে, সেই ক্ষেত্ৰত অকণমান সাৱধান হ'ব। হয়তো আপোনাৰ যিবিলাক আপোনাৰ শুভকাংক্ষী আছে, সেই শুভকাংক্ষী লোকৰ পৰামৰ্শ অনুসৰিহে তেনেকুৱা ক্ষেত্ৰত আগবাঢ়িব। অকণমান অসাৱধানতাৱশতঃ আপোনাৰ এই আজি খটোৱা পইচা হয়তো ভৱিষ্যতলৈ বিভিন্ন সমস্যাৰ সৃষ্টি কৰিব পাৰে। তাৰপাছত জনোৱা হওক বিদ্যাৰ্থীসকলৰ কথা। বিদ্যাৰ্থীসকলৰ পঢ়া শুনা আজি মধ্যমীয়াকৈ পাৰ হ'ব। বৰ এটা ভবামতে ফল পাবলৈ নেপাব আৰু কিছু কিছু ক্ষেত্ৰত অসন্তোষো প্ৰকাশ পাব পাৰে। তথাপিতো কষ্ট কৰিব, যথাসাধ্য চেষ্টা কৰিব, চেষ্টাৰ অসাধ্য একো নাই। তাৰপাছত জনোৱা হওক স্বাস্থ্যৰ সম্পৰ্কে। স্বাস্থ্য আজি আপোনাৰ খুব এটা ভালেৰে পাৰ নহ'ব। শ্বাসজনিত ৰোগতো ভোগাৰ সম্ভাৱনা আছে। তথাপিতো পুৰণি যদি বহুদিনীয়া দীৰ্ঘদিন ভুগি থকা ৰোগ কিন্তু উপশম হ'ব। তাৰপাছত জানক প্ৰেমপ্ৰীতি আৰু দাম্পত্য জীৱনত আজিৰ দিনটো আপোনাৰ কেনেদৰে পাৰ হ'ব। প্ৰেমপ্ৰীতি আৰু দাম্পত্য জীৱনত আপোনাৰ প্ৰেমিক প্ৰেমিকাসকলৰ মাজত বিবাদ হোৱাৰো সম্ভাৱনা আছে। ঘৰতো পতি পত্নীৰ মাজতো বিবাদ হোৱাৰ সম্ভাৱনা আছে, তৰ্ক বিতৰ্ক হোৱাৰ সম্ভাৱনা আছে আৰু জীৱনসংগীৰ লগত এই তৰ্ক বিতৰ্কই হয়তো বহল ৰূপ লোৱাৰো পৰিলক্ষিত হয়। সেইকাৰণে তেনেকুৱা পৰিস্থিতি যাতে আহিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি ভাবি চিন্তি যিকোনো কথা বতৰা আলোচনা কৰিব। নিশ্চয় সেইখিনি যি আনবন বা যি বিপদ বিঘিনি বা কাজিয়া পেচাল হোৱাৰ সম্ভাৱনা আছে সেইখিনি নোহোৱা হ'ব। আজি আপুনি ৰাতিপুৱাতেই তামৰ বাচনত পানী খাব। পানী খাই যিকোনো শুভ কাৰ্যত ওলাই যাব। দিনটোৰ আৰম্ভণিও তামৰ বাচনত পানী খাই আৰম্ভ কৰিব। চাব দিনটোৰ কাৰণে শুভ হ'ব। শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব হালধীয়া ৰং। তাৰপিছত জানো আহক তুলা ৰাশিৰ বিষয়ে। তুলা ৰাশিৰ প্ৰথম আখৰ হৈছে ৰ আৰু দন্তীয়া ত। এতিয়া আমি জানো আহকচোন এই তুলা ৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটো বাৰু কেনেদৰে পাৰ হ'ব। এই ৰাশিৰ চন্দ্ৰমা আজি অষ্টম স্থানত অৱস্থিত হোৱাৰ হেতুকে সামাজিক কাম কাজত আজি আপোনাৰ যথেষ্ট ব্যস্ততা পূৰ্ণভাৱে পাৰ হ'ব আৰু এই সময়ছোৱাতে আপুনি কোনো অনাকাংক্ষিত ব্যক্তিক আপুনি লগ পাব পাৰে, যাক আপুনি কোনোদিনেই কামনা নকৰে লগ পোৱাটো। তেনেকুৱা নিচিনা কিছুমান মানুহক লগ পোৱাৰ সম্ভাৱনা আছে, যাৰ কাৰণে আপোনাৰ মনটো হয়তো খুব বেয়া লাগিব তেনেকুৱা অনাকাংক্ষিত ব্যক্তিক লগ পোৱাৰ কাৰণে। খাদ্য ক্ষেত্ৰতো আপোনাৰ আজি ৰুচি থাকিব, আপোনাৰ খাদ্যত খাবলৈ মন যাব যথেষ্ট আৰু তাৰ ভিতৰতে কিছুমান অপ্ৰীতিকৰ পৰিস্থিতি হোৱাৰ সম্ভাৱনা আছে। তেনেকুৱা পৰিস্থিতিৰ অকণমান আভাস হোৱাৰ লগে লগে সেই ঠাই ত্যাগ কৰিব, নহ'লে তেনেকুৱা টপিকবোৰ চেঞ্জ কৰিব বা কথা কওঁতে অকণমান সাৱধানতা অৱলম্বন কৰিব, তেনেকুৱা অপ্ৰীতিকৰ পৰিস্থিতিৰ পৰা নিজকে বচাই ৰাখিব পাৰিব। সামাজিক কামত আগবাঢ়োঁতে লগৰ সমনীয়া বন্ধুবৰ্গৰ পৰা যথেষ্ট আপুনি সহযোগিতা লাভ কৰিব আৰু যিকোনো কাম যি কামেই কৰিব সফলতাৰে সম্পন্ন হোৱাৰ লগতে আপুনি শলাগৰ শৰাইও আপোনালৈ আগবঢ়াব, সকলোৱে আপোনাক সন্মান কৰিব।
তাৰ পাছত জানক এই ৰাশিৰ ব্যৱসায় বিজনেছ আৰু টকা পইচাৰ ক্ষেত্ৰত। ব্যৱসায়তো আপুনি যথেষ্ট টকা পইচা ইনকাম কৰিব পাৰিব, সেই অনুপাতে কিন্তু আপোনাৰ খৰচৰ মাত্ৰাও যথেষ্ট বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। সেইকাৰণে খৰচ কৰোঁতে অকণমান সাৱধান হ'ব, অযথা কিছুমান বস্তু কিনি আপোনাৰ খৰচৰ মাত্ৰা নবঢ়াব। আজিৰ দিনটোত আপোনাৰ জমা টকাৰো নাটনি হোৱাৰ সম্ভাৱনাই দেখা দিছে। মাতৃবাৰী সংক্ৰান্তীয় কামত আজি আপুনি আগনেবাঢ়িব, তেনেকুৱা সংক্ৰান্তত আজিৰ দিনটো খুব এটা ভাল নহয়, কাৰোবাৰ পৰোচনাত পৰাৰো সম্ভাৱনা আছে। তাৰপিছত জানক বিদ্যাৰ্থীসকলৰ কথা। বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো বৰ এটা ভাল নহয়, সেয়ে বিদ্যাৰ্থীসকলে বহুত কষ্ট কৰিব লাগিব আজিৰ দিনটোৰ সফলতাৰ কাৰণে। আত্মবিশ্বাস, কৰ্তব্যৰে নিজৰ কৰ্তব্য কৰি যাওক, কষ্ট কৰক, সফলতাৰ মুখ নিশ্চয় দেখিব। তাৰপাছত জনক স্বাস্থ্যৰ বিষয়ে। আজিৰ দিনটো আপোনাৰ এলাহ আৰু ভাগৰুৱাভাৱে আমনি কৰিব, নিজৰ স্বাস্থ্য ঠিকেই যাব, কিন্তু মাতৃৰ স্বাস্থ্য অৱনতি হোৱাৰ দিন পৰিছে, সেয়েহে মাতৃৰ স্বাস্থ্যৰ প্ৰতি অকণমান সজাগ হ'ব। তাৰপাছত জানক প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনৰ কথা। প্ৰেম প্ৰীতিৰ কাৰণে আজিৰ দিনটো ভাল নহয়, কাৰোবাক যদি কিবা প্ৰস্তাৱ আগবঢ়াম বুলি ভাবি আছে তেতিয়াহ'লে আজিৰ দিনটো একদমেই বাছি নল'ব। আজিৰ দিনটোত তেনেকুৱা কথাৰ কাৰণে বাদ বিবাদৰ সৃষ্টি হৈ পৰিস্থিতি বিপথে পৰিচালিত হোৱাৰো সম্ভাৱনাই দেখা দিছে। সেইকাৰণে প্ৰেম প্ৰণয় প্ৰাৰ্থীসকলে ইজনে সিজনে যিসকল বৰ্তমান আছে তেওঁলোকে ইজনে সিজনৰ কথাৰ প্ৰতি যথেষ্ট লক্ষ্য ৰাখিব, অকণমান কথাতে বাক বিতণ্ডা হৈ আপোনালোকৰ সম্পৰ্ক ফাট মেলাৰো সম্ভাৱনা আছে। দাম্পত্য জীৱনত জীৱন সংগীৰো মাজত অকণমান কাজিয়া পেচালৰ সম্ভাৱনা হোৱাৰ সম্ভাৱনা আছে, গতিকে সেই ক্ষেত্ৰত অকণমান নিজে বাচি থাকিব, নিশ্চয় অপ্ৰীতিকৰ পৰিস্থিতি হোৱাৰ পৰা বাচি থাকিব। আজিৰ দিনটোৰ কাৰণেই আপুনি তামৰ বৰ্তনত বাচনত আপুনি পানী খাব, পানী খাই যিকোনো শুভ কাৰ্যত ওলাই যাব, তেতিয়া নকৰাত্মক শক্তিক আপুনি মষিমূৰ কৰিব পাৰিব। শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব গুলপীয়া ৰং। তাৰপাছত জানো আহক বৃশ্চিক ৰাশিৰ বিষয়ে। বৃশ্চিক ৰাশিৰ প্ৰথম আখৰ হৈছে দন্তীয়া ন আৰু জ, অন্ত্যেষ্ট জ। এতিয়া আমি জানো আহকচোন এই বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটো বাৰু কেনেদৰে পাৰ হ'ব। এই ৰাশিৰ চন্দ্ৰমা নৱম স্থানত অৱস্থিত হোৱাৰ হেতুকে যিকোনো পৰিকল্পনা আপুনি সফলতাৰে সম্পন্ন কৰিবলৈ পাৰিব। ভৱিষ্যতৰ কিবা পৰিকল্পনা কৰিম বুলি ভাবিছে যদি আজি কৰক, শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। আজি দিনটো আপুনি কামত ব্যস্ততাৰে পাৰ কৰিব, একাগ্ৰতাৰে আপুনি সকলো কাম সম্পন্নও কৰিব পাৰিব। বন্ধু বান্ধৱী বা পৰিয়ালবৰ্গৰ পৰাও আপুনি আজি যথেষ্ট সহায় সহযোগ লাভ কৰিব। সন্তানৰ পৰাও আপুনি সুখ অনুভৱ কৰিব পাৰিব। পাৰিবাৰিক পৰিয়ালবৰ্গৰ লগত অকণমান মতানৈক্য হোৱাৰ সম্ভাৱনা আছে, সেইকাৰণে পৰিয়ালবৰ্গৰ লগত কিছুমান কথা আলোচনা কৰোঁতে সাৱধান হ'ব। তাৰপিছত জানো আহক বেপাৰ ব্যৱসায়ৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনাৰ কেনেদৰে পাৰ হ'ব। টকা পইচাৰ ক্ষেত্ৰত আজি যথেষ্ট সাৱধান হ'ব, নতুন ব্যৱসায়ত টকা পইচা খটোৱাৰ ক্ষেত্ৰত অকণমান সাৱধানতা অৱলম্বন কৰিব। হয়তো আপুনি নতুন ব্যৱসায়ত টকা পইচা খটোৱাৰ ফলত ভৱিষ্যতে লোকচানৰ মুখ দেখিবলৈ পোৱাৰো সম্ভাৱনা আছে। তেনেকুৱা কাম কৰিবলৈ যাওঁতে আপোনাৰ শুভকাংক্ষী যি আপোনাৰ সুপৰামৰ্শ দিয়ে তেওঁৰ পৰা নিশ্চয় আপুনি ভাৱৰ প্ৰকাশ ল'ব, অৰ্থাৎ সুবিবেচিত হিচাপে তেওঁৰ লগত আলোচনা কৰিহে তেনেকুৱা কাৰ্যত আগবাঢ়িব। টকা পইচা খৰচৰ ক্ষেত্ৰতো আপুনি আজি অকণমান সাৱধানতা অৱলম্বন কৰিব, অধিক খৰচৰ কাৰণে আপুনি চিন্তিত হোৱাও দেখিবলৈ পোৱা যায়। তাৰপাছত জানক বিদ্যাৰ্থীসকলৰ কথা। বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো সুকলমে পাৰ হ'ব, পঢ়িবলৈ যথেষ্ট মন যাব, অধ্যয়নত ৰতি হ'ব আৰু খুব কম মেহনত কৰিয়েই বেছি ফল লাভ কৰিবলৈ সক্ষম হ'ব। তাৰপাছত জানক স্বাস্থ্য সম্পৰ্কে। স্বাস্থ্য আজি আপোনাৰ পেট আৰু ডিঙিৰ সম্পৰ্কীয় তেনেকুৱা কিছুমান বেমাৰত ভোগাৰ সম্ভাৱনা আছে, সেইকাৰণে স্বাস্থ্যৰ প্ৰতি যত্ন ৰাখক। তাৰপাছত জানক প্ৰেম প্ৰীতি আৰু দাম্পত্য। প্ৰেম প্ৰীতিত আজি আপোনাৰ দিনটো ভালেৰে পাৰ হ'ব আৰু কাৰোবাক প্ৰস্তাৱ দিয়াৰ পৰা বিৰত থাকিব, সেই ক্ষেত্ৰত বৰ এটা ভাল নহয়। আৰু দাম্পত্যত সহধৰ্মিনীক অৰ্থাৎ জীৱন সংগীক অলপ বেছিকৈ গুৰুত্ব দিয়ক। ভৱিষ্যতৰ কিবা পৰিকল্পনা কৰিছে যদি তেওঁৰ লগতো আলোচনা কৰক, ভৱিষ্যতে শুভ ফল লাভ কৰাৰ উপৰিও আপোনাৰ সংসাৰত মিলা প্ৰীতিৰে পাৰ কৰিবলৈ সক্ষম হ'ব। আজিৰ দিনটোৰ কাৰণে আপুনি শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব কল। কল খাই দিনটো আৰম্ভণি কৰিব, আপোনাৰ গোটেই দিনটো ভালেৰে পাৰ হ'ব। শুভ ৰং হিচাপে আপুনি কমলা ৰং ব্যৱহাৰ কৰিব। তাৰপাছত জানো আহক ধনুৰাশিৰ ব্যক্তিসকলৰ বিষয়ে। ধনুৰাশিৰ প্ৰথম আখৰ হৈছে ধ, ভ আৰু ফ। এতিয়া আমি জানো আহকচোন ধনুৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটো বাৰু কেনেদৰে পাৰ হ'ব।
এই ৰাশিৰ চন্দ্ৰমা দশম স্থানত অধিষ্ঠিত হোৱাৰ হেতুকে আজি আপুনি কাৰোবাৰ পৰা বিশ্বাসঘাতকতা হোৱাৰ সম্ভাৱনা আছে। সেইকাৰণে কাৰোবাৰ ওপৰত চকু মুদি বিশ্বাস কৰি আত্মনিৰ্ভৰশীল হোৱাতকৈ অকণমান ভাবি চিন্তি তেনেকুৱা কামত আগবাঢ়িলে আপুনি নিশ্চয় সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। যিসকল তলতীয়া কৰ্মচাৰী তেওঁলোকে তেওঁলোকৰ মালিকৰ পৰা আজি প্ৰশংসিত হোৱাৰো যোগ আছে। লগতে মাটি বাৰী সম্পৰ্কীয় কিবা বিবাদ যদি বহুদিনৰ পৰা লাগি আছে তেনেকুৱা বিবাদ আজি মীমাংসা হোৱাৰো যোগ পৰিছে। লগতে আপোনাৰ কাৰোবাৰ সৈতে আজি বিবাদ হোৱাৰো সম্ভাৱনা আছে আপোনাৰ কথাৰ পৰা। সেইকাৰণে যিকোনো কথা কওঁতে সাৱধানতা অৱলম্বন কৰিলে তেনেকুৱা বিবাদৰ পৰা হ'ব পৰা অপ্ৰীতিকৰ পৰিস্থিতিৰ পৰা নিজকে বচাই ৰাখিব পাৰিব। দূৰ যাত্ৰা কৰাৰো সম্ভাৱনা আজি আছে আপোনাৰ। যাত্ৰাৰ কাৰণে আজিৰ দিনটো ভাল। ক'ৰবাত যোৱাৰ কথা ভাবি আছে যদি ভ্ৰমণৰ কাৰণে যাওক, শুভ হ'ব আজিৰ দিনটোৰ কাৰণে। তাৰ পাছত জানো আহক এই ৰাশিৰ টকা পইচা ব্যৱসায় বাণিজ্যত কেনেদৰে আজিৰ দিনটো পাৰ হ'ব। টকা পইচা খৰচৰ ক্ষেত্ৰত আজি আপুনি যথেষ্ট সাৱধানতা অৱলম্বন কৰিব লাগিব। অধিক অত্যাধিক অদৰকাৰী কিছুমান কামত আপোনাৰ টকা খৰচ হোৱাৰ সম্ভাৱনা আছে আৰু তাৰ ফলত আপুনি চিন্তিত হোৱাৰ সম্ভাৱনা আছে, অশান্তি দিন পাৰ কৰাৰ সম্ভাৱনা আছে। সেইকাৰণে খৰচ কৰোঁতে অকণ ভাবি চিন্তি অকণমান ধ্যান দি যদি খৰচ কৰে তেতিয়া সেই সমস্যাৰ পৰা হাত সাৰি থাকিব পাৰিব। আৰু নতুন ব্যৱসায় আৰম্ভ কৰিবলৈ আজিৰ দিনটো বৰ এটা ভাল নহয়। আজিৰ দিনটোৰ কাৰণে নতুন ব্যৱসায় বাণিজ্য আৰম্ভ কৰাৰ পৰা বিৰত থাকিব আৰু যি ব্যৱসায় বৰ্তমান কৰি আছে সেই ব্যৱসায়ত আপুনি ইনকাম কৰিব পাৰিব, যথেষ্ট আয় হ'ব, কিন্তু খৰচৰ মাত্ৰ বৃদ্ধি পাব। তাৰপাছত জানক বিদ্যাৰ্থীসকলৰ কথা। বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো খুব ভাল। কম কষ্ট কৰিয়েই তেওঁলোকে মনত আশানুৰূপ ফল লাভ কৰিবলৈ সক্ষম হ'ব। তাৰপাছত জানক এই ৰাশিৰ স্বাস্থ্য কেনে যাব আজিৰ দিনটোৰ কাৰণে। আজিৰ দিনটোৰ কাৰণে এই ৰাশিসকলৰ স্বাস্থ্য বৰ এটা ভালেৰে পাৰ নহ'ব। পেট, মূৰৰ বিষ আদি তেনেকুৱা কিছুমান অসুখত ভোগাৰ সম্ভাৱনা আছে। যদি আপোনাৰ পুৰণি কিবা বেমাৰ আছিল সেই বেমাৰো উগ দিয়াৰ সম্ভাৱনা আছে। সেইকাৰণে খাদ্য গ্ৰহণ কৰোঁতে যথেষ্ট সাৱধানতা অৱলম্বন কৰাৰ লগতে নিজৰ স্বাস্থ্যৰ প্ৰতিও গুৰুত্ব দিব লাগিব। তাৰপাছত জানক এই ৰাশিৰ প্ৰেম প্ৰীতি আৰু দাম্পত্যত কেনেদৰে পাৰ হ'ব। প্ৰেম প্ৰীতিৰ সম্পৰ্কে প্ৰেমিক প্ৰেমিকাৰ মাজত বিবাদৰ সূত্ৰপাত হোৱাৰ সম্ভাৱনা আছে। সৰু সৰু কথাতে আপোনালোকৰ বিবাদ হ'ব পাৰে। সেইকাৰণে ইজনে সিজনক লগত কথা বতৰা আৰম্ভ কৰোঁতে খুব সাৱধানে আৰম্ভ কৰিব আৰু কথা বতৰা কওঁতেও সাৱধানতা অৱলম্বন কৰিব। অকণমান সৰু কথাতে আজি আপোনাৰ সম্পৰ্ক একেবাৰে ছিগি যোৱাৰো সম্ভাৱনা আছে। পতি পত্নীসকলৰ মাজত যিহেতু জীৱন সংগীক আপুনি খুব গুৰুত্ব দিয়ক। যিকোনো কাৰ্য কৰাৰ ক্ষেত্ৰত তেওঁৰ লগত সুপৰামৰ্শ আগবাঢ়ক। আপোনাৰ যিকোনো কামতে সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। ভৱিষ্যতৰ কাৰণেও আপোনালোকৰ সংসাৰখন মিলাপ্ৰীতিয়ে পাৰ কৰিবলৈ সহধৰ্মিনী জীৱন সংগীক আপুনি আজি খুব গুৰুত্ব দিয়ক। আজিৰ দিনটোৰ কাৰণে কলখাই দিনটো আৰম্ভ কৰিব। আপোনাৰ সকলো ফালৰ পৰা শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। নকাৰাত্মক শক্তিয়ে আপোনাক যেনেদৰে আজি আকৰ্ষিত কৰিব বিচাৰিছে সেইখিনিও আপুনি দূৰ কৰিব পাৰিব আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব কমলা ৰং। তাৰপাছত জানো আহক কুম্ভ ৰাশিৰ বিষয়ে। কুম্ভ ৰাশি নামৰ প্ৰথম আখৰ হৈছে গ, দন্তীয়া স আৰু তালব্যা স। এতিয়া আমি জানো আহক কুম্ভ ৰাশিৰ আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। এই ৰাশিৰ চন্দ্ৰমা আজি একাদশ স্থানত অৱস্থিত হোৱা হেতুকে আপোনালৈ সুদৃষ্টি সম্পন্ন হ'ব। আজি যদি আপুনি পৰিয়ালবৰ্গৰ মাজত কিবা বাদ বিবাদ হয় সেইখিনি মীমাংসা কৰিবলৈ পৰিয়ালৰ পৰা একদম সম্পূৰ্ণ সহযোগিতা লাভ কৰিব। পুৰণি বিবাদত যদি আপোনাৰ পৰিয়ালৰ কোনোবা যদি লাগি আছে সেইখিনিও মীমাংসা কৰিবলৈ আপুনি সক্ষম হ'ব। আপুনি যদি আগৰ পৰা কিবা এটা কাম কৰিম বুলি ভাবি থৈছে মই এনেকুৱা কিছুমান কাম কৰিম, তেতিয়াহ'লে সেই ভবা চিন্তা কৰি আগবাঢ়িম বুলি ভবা কামখিনি আপুনি আগবাঢ়ক, কৰক। শুভ সময় মই যিহেতু ভিডিঅ'ৰ শেষত কমি সেই শুভ সময়ো চাই লওক। চাই পেলাই সেই শুভ সময়ে তেনেকুৱা কাম আৰম্ভ কৰক, ভৱিষ্যতলৈ আপোনাৰ পোহৰ আহিব। আজি আপোনাক কোনোবা লোকে তাচিল্য সুৰত কথা কোৱাৰ সম্ভাৱনা আছে আৰু ফলস্বৰূপে আপোনাৰ সেই ব্যক্তিৰ লগত যথেষ্ট বাক বিতণ্ডা হৈ পৰিস্থিতি এনেকুৱাও হ'বগৈ পাৰে যেন কোৰ্ট কাছাৰী পৰ্যন্ত পাবগৈ। সেইকাৰণে তেনেকুৱা কথাবোৰ আপুনি আজি ইগনোৰ কৰিব, আওকাণ কৰিব, সেইখিনি আপুনি মনত ধৰি নল'ব। সেই কথাৰ লিড লৈ আপুনি কাজিয়া কৰিবলৈ বাক বিতণ্ডাত লিপ্ত হ'বলৈ কেতিয়াও নাযাব, আপোনাৰেই সমস্যা বাঢ়িব। যাতায়াতৰ ক্ষেত্ৰত আজি আপুনি সাৱধানতা অৱলম্বন কৰিব, অৰ্থাৎ আপোনাৰ আজি দুৰ্ঘটনাৰো যোগ পতিত হৈছে আৰু যদি নিজে যান বাহন চলায় তেতিয়াহ'লেতো আৰু সাৱধান হ'ব। মুঠতে আপুনি ক'ৰবাত যাত্ৰা কৰাৰ সময়ত খুব সাৱধান অৱলম্বন কৰিব লাগিব। পৰাপক্ষত আপুনি যাত্ৰাত নোযোৱাই ভাল। গ'লেও আপুনি শুভ সময় চাই আৰু শুভ খাদ্য মুখত লৈ আগবাঢ়িব, যিমানখিনি কৰিও আপুনি কিন্তু সাৱধানতা অৱলম্বন কৰিবই।
তাৰ পাছত জনক ব্যৱসায় আৰু টকা পইচা খৰচৰ ক্ষেত্ৰত। ব্যৱসায়ত আপুনি আজি ভালেই আয় কৰিব, ভালকৈ ইনকাম পাতি হ'ব ব্যৱসায়ীসকলৰ, কিন্তু নতুন ব্যৱসায়ত আগবাঢ়িব, নতুন ব্যৱসায় আৰম্ভ কৰাৰ কাৰণে আজি ভাল নহয়। আৰু টকা পইচা যিমান ইনকাম হ'ব, ইফালে আপোনাৰ আজি কিবাকিবি বস্তু কিনিবলৈ মন যাব, কিনাৰো দিন পৰিছে, কিন্তু সেই তেনেকুৱাটোৰ ফলত আপোনাৰ যথেষ্ট খৰচ হ'ব। কিছুমান অদৰকাৰী বস্তু, দৰকাৰী বস্তু কিনিবলৈ যাওঁতে আপুনি অদৰকাৰী বস্তু লৈ পেলাই অযথা খৰচ হোৱাৰ ভয় আছে, আৰু সেই খৰচৰ ফলত আপোনাৰ জমা টকাও হানি হ'ব। সেইকাৰণে কিনি খৰচ কৰাৰ ক্ষেত্ৰত, যিকোনো বস্তু কিনাৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিব, তেনেকুৱা অযথা খৰচৰ পৰা হাত সাৰি থাকিব পাৰিব। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো খুব ভাল, কষ্ট কৰিব যেনেকৈ সেইমতে ফলো লাভ কৰিব পাৰিব। তাৰপাছত জানক স্বাস্থ্যৰ বিষয়ে। স্বাস্থ্য আজি আপোনাৰ ভাল বেয়াৰ মাজেৰে পাৰ হ'ব, আপোনাৰ এলাহ আৰু ভাগৰে আমনি কৰিব, লগতে খিংখিঙীয়া স্বভাৱ এটাই যেন আজি আপোনাৰ লগ ল'ব, গতিকে খুব সাৱধান হ'ব। এই খিংখিঙীয়া স্বভাৱৰ কাৰণে আপোনাৰ কাৰোবাৰ লগত কাজিয়া পেচাল হোৱাৰো সম্ভাৱনা আছে। তাৰপাছত জানক প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। প্ৰেম প্ৰীতিত আজিৰ দিনটো খুব ভাল, আপুনি প্ৰেমিক প্ৰেমিকাই ইজনে সিজনৰ পৰা উপহাৰ পোৱাৰো দিন পৰিছে, আৰু জীৱনসংগী সংগীৰ সৈতে আপোনাৰ মিলা প্ৰীতিৰে দিন পাৰ হ'ব। পাৰিলে জীৱনসংগীক উপহাৰ দিয়ক, তেতিয়া যথেষ্ট মিলা প্ৰীতিৰে আপোনাৰ দিনটো পাৰ হ'ব। মৰম স্নেহেৰে, বান্ধোনেৰে আপোনাৰ সংসাৰখন সুখেৰে ভৰাই তুলিব পাৰিব। এই ৰাশিৰ ব্যক্তিসকলৰ শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব লাগিব চাউলৰ পৰা বনোৱা যিকোনো খাদ্য। তেনেকুৱা খাদ্য খাই দিনটোৰ কাম আৰম্ভ কৰিব, দিনটোৰ যাত্ৰা আৰম্ভ কৰিব। নিশ্চয় নকাৰাত্মক শক্তি দূৰ কৰি সকাৰাত্মক শক্তিয়ে আপোনাক লগ ধৰিব। শুভ ৰং হিচাপে ব্যৱহৃত কৰিব একদম কাৰা ৰঙা ৰং। তাৰপাছত জানোৱা হওক মকৰ ৰাশিৰ বিষয়ে। মকৰ ৰাশি নামৰ আদ্যাক্ষৰ অৰ্থাৎ প্ৰথম আখৰ হৈছে খ আৰু বজ্ঞা জ। এতিয়া আমি জানো আহকচোন মকৰ ৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটো বাৰু কেনেদৰে পাৰ হ'ব। এই ৰাশিৰ চন্দ্ৰমা দ্বাদশ স্থানত অৱস্থান কৰা হেতুকে আজি তেওঁৰ কাৰণে দিনটো ভালেৰে পাৰ হ'ব। তেওঁ সামাজিক কামত যথেষ্ট সামাজিক কাম কৰিব আৰু সফলতাৰে সম্পন্নও কৰিব পাৰিব। সমাজৰ পৰা প্ৰশংসিত হ'ব, পৰিয়ালবৰ্গৰ সহযোগো লাভ কৰি ঘৰখনৰ যিকোনো কাম সফলতাৰে সম্পন্ন কৰিবলৈ সক্ষম হ'ব। আজি দূৰণিবতীয়া যাত্ৰাৰো দিন পৰিছে, যাত্ৰাৰ কাৰণে এই ৰাশিসকলৰ আজিৰ দিনটো খুব ভাল। কৰ্মক্ষেত্ৰত আজি ওপৰৰ পৰা আপুনি যথেষ্ট পুৰস্কৃত পাব, শলাগৰ শৰাই আগবঢ়াব। লগতে আপোনাৰ যদি বহুদিনীয়া কিবা কাম ফচি আছে, হওঁ হওঁ কৈ হোৱা নাই, তেনেকুৱা কামো আজিৰ দিনটোত সফল হোৱাৰ সম্ভাৱনা আছে। আজি আপোনাৰ কাৰোবাক মনৰ কথা ক'বলৈ খুব মন যাব, কিন্তু তেনেকুৱা কথা কওঁতে যাৰ আগত ক'ব সেই ব্যক্তি বাছনি কৰোঁতে সাৱধানতা অৱলম্বন কৰিব। আপোনাৰ মনৰ কথা লৈ সেই ব্যক্তিয়ে পিছলৈ আপোনাক কিছুমান বিপথে পৰিচালিত কৰাৰো সম্ভাৱনা আছে, গতিকে মনৰ কথা কওঁতে কাৰ আগত কৈছে সেই কথা ভাবি চিন্তি আগবাঢ়িব। তাৰপাছত জানক আজিৰ দিনটোত আপোনাৰ বেপাৰ ব্যৱসায় আৰু টকা পইচাত কেনেদৰে পাৰ হ'ব। আজিৰ দিনটো আপোনাৰ ব্যৱসায়ীসকলৰ কাৰণে, যিসকল বেপাৰ বিজনেছত লাগি আছে তেওঁলোকৰ যথেষ্ট ইনকাম হ'ব, তেওঁলোকৰ ইনকাম পাতি ভাল হ'ব, কিন্তু সেইমতে খৰচৰ বাটো কিন্তু মুকলি হৈ আছে। সেইকাৰণে খৰচ কৰোঁতে অকণমান সাৱধানে খৰচ হ'ব, খৰচ কৰিব। আপুনি যিমান ইনকাম কৰিব সিমানখিনি খৰচ হৈ যোৱাৰো সম্ভাৱনা আছে, সেইকাৰণে অযথা কিছুমান বস্তু কিনাৰ পৰা আৰু খৰচ কৰোঁতে খুব সাৱধান হ'লে তেনেকুৱা অযথা খৰচৰ পৰা হাত সাৰি থাকিব পাৰিব। তাৰপাছত জানোৱা হওক এই ৰাশিৰ ব্যক্তিসকলৰ বিদ্যাৰ্থী কেনেকুৱা ধৰণৰ হ'ব আজিৰ দিনটো। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো খুব এটা ভাল নহয়, তেওঁলোকে কষ্ট কৰিব লাগিব যথেষ্ট, হয়তো আশানুৰূপ ফল লাভ কৰিবলৈ সক্ষম নহ'বও পাৰে, কিন্তু একান্ত মনেৰে দৃঢ় বিশ্বাসেৰে কষ্ট কৰক, নিশ্চয় শুভ ফল লাভ কৰিব। তাৰপাছত জানক আজিৰ দিনটোৰ স্বাস্থ্য আপোনাৰ কেনেদৰে পাৰ হ'ব। স্বাস্থ্য আজি আপোনাৰ বৰ এটা ভালেৰে পাৰ নহ'ব। প্ৰাকৃতিক যি প্ৰকৃতিৰ পৰা হোৱা যিকোনো পৰিস্থিতিৰ হোৱা বেমাৰত আপুনি লগ ল'ব পাৰে। আৰু লগতে প্ৰেম প্ৰীতিৰ বিষয়ে জানক, প্ৰেম প্ৰীতিত আজি সাৱধানতা অৱলম্বন কৰিব। প্ৰেমিকা বা প্ৰেমিক প্ৰেমিকাৰ মাজত বাক বিতণ্ডাৰ হোৱাৰ সম্ভাৱনা আছে। দাম্পত্য জীৱনতো জীৱনসংগীৰ মাজত সৰু কথাতে বিবাদত লিপ্ত হোৱাৰো সম্ভাৱনা আছে, সেইকাৰণে প্ৰেমিক প্ৰেমিকাই হওক বা দম্পতীয়ে হওক, ঘৰখনত তেনেকুৱা যাতে অপ্ৰীতিকৰ পৰিস্থিতি নহয় বা তেওঁলোকৰ মাজত নহয় তাৰ প্ৰতি খুব ধ্যান দিয়ক। শুভ খাদ্য হিচাপে চান্দিনীৰ বাচনত যদি আপুনি খীৰ খাই যিকোনো শুভকামত ওলাই যায়, দূৰ দূৰণিৰ যাত্ৰাত যায়, তেতিয়াহ'লে দিনটোৰ কাৰণে আপুনি শুভ হৈ থাকিব। আপোনাৰ দিনটো শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব কমলা ৰং।
তাৰ পাছত জানো আহক ৰাশি চক্ৰৰ অন্তিম ৰাশি মীন ৰাশিৰ বিষয়ে। মীন ৰাশিৰ প্ৰথম আখৰ হৈছে দন্তীয়া দ আৰু প্ৰথম চ। তাৰ পাছত জানো আহক আমি মীন ৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। এই ৰাশিৰ চন্দ্ৰমা একম স্থানত অৱস্থিত হোৱাৰ হেতুকে আজি আপুনি বহুদিনৰ পৰা কৰি থকা কষ্ট কৰি থকা কামৰ ফলাফল ভালকৈ লাভ কৰিব পাৰিব। যিকোনো কামত বন্ধু বান্ধৱী, ভাই, ককাই ভাই আৰু পৰিয়াল বৰ্গৰ পৰা সহযোগিতাও লাভ কৰিব। কিন্তু আপোনাৰ খিংখিঙীয়া স্বভাৱ আৰু হোতা মাতৰ কাৰণে কাৰোবাৰ লগত বিবাদত লিপ্ত হৈ অযথা সময় ধন খৰচ হোৱাৰো সম্ভাৱনা আছে। সেইকাৰণে তেনেকুৱা যদি পৰিস্থিতি হোৱা যেন ভাবে তেতিয়াহ'লে এই ৰাশিফললৈ মনত পেলাই আপুনি সেই ঠাই ত্যাগ কৰিব। নিশ্চয় তেনেকুৱা বিবাদৰ পৰা আপুনি নিজকে বচাই ৰাখিব পাৰিব। কাৰোবাৰ পৰা টকা পইচা ধাৰে লোৱাৰ ক্ষেত্ৰত আজি বিৰত থাকিব। এই টকা ধাৰে লোৱাৰ পৰাই আপোনাৰ ভৱিষ্যতে বহুতো লোকচানৰ মুখামুখি হোৱাৰ সম্ভাৱনা আছে। তাৰ পাছত জানক এই ৰাশিৰ ব্যৱসায় বাণিজ্য আৰু টকা পইচা খৰচৰ ক্ষেত্ৰত দিনটো কেনেদৰে পাৰ হ'ব। ব্যৱসায়ীসকলৰ আজিৰ দিনটো খুব ভালেৰে পাৰ হ'ব। ইনকামো ভবাতকৈ বেছি পাব। নতুন ব্যৱসায় আৰম্ভণি কৰাৰ আগতে আপুনি নিজৰ শুভাকাংক্ষীৰ পৰামৰ্শ নিশ্চয় ল'ব। মাটি বাৰী সংক্ৰান্তীয় যদি বা শ্বেয়াৰ মাৰ্কেটত টকা পইচা যদি আপুনি খটুৱাম বুলি ভাবিছে তেতিয়াহ'লে আজিৰ দিনটোৰ পৰা বিৰত থাকক, কাৰণ আজিৰ দিনটো তেনেকুৱা ক্ষেত্ৰত বৰ এটা ভাল নহয়। তাৰ পাছত জানক বিদ্যাৰ্থীসকলৰ কথা। বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো খুব ভাল। তেওঁলোকে কম মেহনত কৰিয়েই, কম কষ্ট কৰিয়েই আশানুৰূপ ফল লাভ কৰিবলৈ সক্ষম হ'ব। তাৰ পাছত জানক স্বাস্থ্যৰ বিষয়ে। স্বাস্থ্যত আপোনাৰ আজি গেছ আৰু এচিডিটিৰ সম্পৰ্কীয় তেনেকুৱা বেমাৰত আপুনি ভোগাৰ সম্ভাৱনা আছে। সেইকাৰণে মছলাযুক্ত খাদ্য আৰু যধে মধে বাহিৰৰ কিছুমান খাদ্য খোৱাৰ পৰা বিৰত থাকক। তাৰ পাছত জানক প্ৰেম প্ৰীতি আৰু দাম্পত্যত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। প্ৰেম প্ৰীতি অৰ্থাৎ প্ৰেমিক প্ৰেমিকাসকলৰ আজিৰ দিনটো খুব ভাল। সহযোগী বন্ধুৰ শুভাশিষ আৰু সুপৰামৰ্শ, সুপ্ৰীতি লাভ কৰিবলৈ সক্ষম হ'ব। তেওঁ আজি নিশ্চয় উপহাৰো লাভ কৰিবলৈ সক্ষম হ'ব। দাম্পত্যত সংগীৰ সৈতে, জীৱন সংগীৰ সৈতে সুখেৰে দিনটো পাৰ হ'ব। তেওঁলোকৰ মিলা মিছা, তেওঁলোকৰ আলাপ আলোচনাত আজি মৰম স্নেহৰ ভাৱ প্ৰকাশ পাব। অবিবাহিতাসকলৰ কাৰণেও আজিৰ দিনটো খুব ভাল। ক'ৰবাৰ পৰা বিবাহৰ প্ৰস্তাৱ অহাৰো দিন আছে। যদি কাৰোবাক বিবাহৰ প্ৰস্তাৱ দিয়াৰ কথা ভাবিছে তেতিয়াহ'লে আজিৰ দিনটোত আগবাঢ়িব পাৰে। আজিৰ দিনটো খুব ভাল। আজিৰ দিনটো খাদ্য হিচাপে মুহূৰ্তি কৰি আপুনি যিকোনো কামত, শুভ কামত বা যাত্ৰা আৰম্ভ কৰিব, দালি, যিকোনো দালি, মাহজাতীয় খাদ্যৰ পৰা আপুনি খাদ্য গ্ৰহণ কৰি দিনটো আৰম্ভ কৰিব, নিশ্চয় শুভ ফল লাভ কৰিব পাৰিব। আজিৰ দিনটোৰ কাৰণে এই ৰাশিৰ শুভ ৰং হৈছে নীলা ৰং। তাৰ পাছত জানক আজিৰ দিনটোৰ শুভ মুহূৰ্ত আৰু অশুভ মুহূৰ্তৰ কথা। আজিৰ দিনটোৰ শুভ মুহূৰ্ত হৈছে 8:32 পুৱা। 8:32ৰ পৰা পুৱা 9:49 শুভ সময় হিচাপে বিবেচিত হৈছে। এইকণ সময়ত যিকোনো শুভ কাৰ্য, মাংগলিক কাৰ্য সম্পাদন কৰিলে সুকলমে পাৰ কৰিব পাৰিব। আৰু আজিৰ দিনটোৰ অশুভ সময় হিচাপে বিবেচিত হৈছে অৰ্থাৎ ৰাহুকাল 11:07 যোৱাৰ পিছৰ পৰা 12:25 যোৱালৈকে এই সময়কণত কোনো মাংগলিক কাম, কোনো শুভ কাম কৰাৰ পৰা বিৰত থাকিব লাগে। কৰিলেও এইখিনি সম্পূৰ্ণৰূপে সুফলপ্ৰসূ হিচাপে সম্পাদন হৈছে বুলি আপুনি ধৰিব নোৱাৰে। এই অশুভ সময়কণ বাদ দি বাকী শুভ সময়কণত আপুনি শুভ কাম কৰিব পাৰে। আৰু গোটেই দিনটোত বিশেষকৈ শুভ কাম, একদম বিশেষকৈ যিটো কাম আপুনি শুভ বুলি ভাবে তেনেকুৱা কাম কৰিবলৈ আপুনি এই সময়কণ বাছি ল'ব। 8:32ৰ পৰা 9:49লৈকে। এইখিনিয়ে আছিল আজিৰ দিনটোৰ শুভ আৰু অশুভ মুহূৰ্ত, লগতে 12 ৰাশিৰ ফলাফল। সৰ্বপ্ৰথমেই সকলোতকৈ আগতেই ৰাশিফলটো জানিবলৈ আপোনাৰ দিনটোৰ কাৰণে কেনেদৰে পাৰ হ'ব, শুভ মুহূৰ্ত আৰু অশুভ মুহূৰ্ত কি, ভাগ্যবৰ্ধক উপায় কি, এই সকলোখিনি 12 বজাৰ পিছতেই, যিহেতু আজিৰ দিনটো আৰম্ভ হয় তেতিয়াই সৰ্বপ্ৰথমতে চাবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰক, কাষতে থকা বেল আইকনো টিপি থাকক, তেতিয়া মই ভিডিঅ'টি আপলোড কৰাৰ লগে লগে আপোনাৰ ওচৰত ন'টিফিকেশ্যন যাব। সৰ্বপ্ৰথমে যেতিয়া আপুনি ৰাশিখিনিৰ ফলাফল জানিব তেতিয়া দিনটোৰ কাৰণে নিজকে সাজু কৰিব পাৰিব শুভফল আৰু অশুভ ফলৰ পৰিণামৰ বিষয়ে। পুনৰ লগ পাম।